হাই বন্ধু বান্ধৱীসকল, এটি নতুন ভিডিঅ'লৈ মই আলপনা আকৌ আহিলোঁ আপোনালোকৰ মাজলৈ। এইবাৰ লৈ আহিছোঁ দুটি যমজ ল'ৰা। ল'ৰা দুটিয়ে ইমান সুন্দৰকৈ এটি গান গাইছে, জিন জিন মাইনা গানটো ইমানেই সুন্দৰকৈ গাইছে, গানটো ভাইৰেল হৈ পৰিছে। আৰু ল'ৰা দুটি কথা বতৰা আৰু দেহৰ গঠন দুয়োটিয়ে একেই, গতিকে মই ভিডিঅ'টো আপোনালোকৰ মাজত শ্বেয়াৰ কৰিছোঁ। আপোনালোকে নিশ্চয় ভাল পাব আৰু আপোনালোকে শেষলৈকে ভিডিঅ'টো চাই থাকিব, লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। লগতে নতুনকৈ অহাসকলে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিবলৈ নাপাহৰিব। বাপের সাকা